পরিয়াল কেন্দ্রিক রাজনীতি পর্যবেক্ষিত অগপর দুর্গ পরিয়াল কেন্দ্রিক রাজনীতির গ্রাসত বঙ্গাইগাঁও অগপ পরিয়াল কেন্দ্রিক রাজনীতির ধ্বজাবাহক ফণীভূষণ চৌধুরী অসমৰ ৰাজনীতিত ব্যতিক্ৰমী ব্যক্তিত্ব হিচাপে পৰিচিত ফণীভূষণ চৌধুৰীৰ অন্য ৰূপ 1985 চনৰ পৰা একেৰাহে বঙাইগাঁৱৰ পৰা 8 বাৰ বিধায়ক নিৰ্বাচিত হোৱা ফণীভূষণ চৌধুৰী কিমান গণতান্ত্ৰিক লোকসভালৈ নিৰ্বাচিত হোৱাৰ পাছতেই বিধানসভা সমষ্টিৰ মুখ এৰিব পৰা নাই ফণীভূষণ চৌধুৰীয়ে তেওঁৰ এটাই লক্ষ্য যেনে তেনে সমষ্টিটো নিজৰ পৰিয়ালৰ হাতত ৰাখিব লাগে তেওঁৰ পত্নী দীপ্তিময়ী চৌধুৰী কোনোদিনেই প্ৰত্যক্ষ ৰাজনীতিৰ লগত জড়িত নাছিল দীপ্তিময়ী চৌধুৰী আছিল এগৰাকী শিক্ষয়িত্ৰী অগপৰ মঞ্চত কেতিয়াও দেখা পোৱা নাছিল দীপ্তিময়ী চৌধুৰীক কিন্তু সেই দীপ্তিময়ী চৌধুৰীয়ে আজি বঙাইগাঁও উপনিৰ্বাচনৰ অগপৰ প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে বিদ্ৰোহ হৈছে এতিয়া বঙাইগাঁও অগপত ফণীভূষণ চৌধুৰীৰ অগণতান্ত্ৰিক একনায়কত্ববাদী কাৰ্যৰ বিৰুদ্ধে বিদ্ৰোহ দল ত্যাগ কৰিছে জিলা সভাপতি সম্পাদকে 1985 চনৰ পৰা ফণীভূষণ চৌধুৰীৰ অতি ঘনিষ্ঠ শৈলেন চৰকাৰে অগপ ত্যাগ কৰি নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছে জিলা সম্পাদক শৈলেন চৰকাৰ আছিল টিকটৰ শক্তিশালী দাবীদাৰ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে আক্ৰমণাত্মক শৈলেন চৰকাৰ প্ৰফুল্ল কুমাৰ মহন্তৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ বিৰোধিতা কৰিছিল ফণীভূষণ চৌধুৰীয়ে জয়শ্ৰী গোস্বামী মহন্তক ৰাজ্যসভাৰ টিকট দিয়াৰ তীব্ৰ বিৰোধিতা কৰিছিল ফণীভূষণে যিটো পৰিয়াল কেন্দ্ৰিক ৰাজনীতি আগতে কৰা নাছিল তেওঁ নিজেও প্ৰতিবাদ সাব্যস্ত কৰিছিল পৰিয়াল কেন্দ্ৰিকৰ কাৰণে প্ৰফুল্ল মহন্তৰ পত্নীয়ে যেতিয়া ৰাজ্যসভালৈ সাংসদৰ কাৰণে এই আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়ে আপত্তি জনাইছিল প্ৰথমতে হা কিন্তু আজি তেওঁৰ পত্নী কিয় পৰিয়াল কেন্দ্ৰিক কৰিলে তেওঁ গতিকে ইয়াৰ উত্তৰটো এইবাৰ এই বেলট পেপাৰত নিৰ্বাচনৰ উপনিৰ্বাচনত ফলাফলত তেওঁ পাব প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত দলৰ কেন্দ্ৰীয় নেতৃত্ব ফণীভূষণ চৌধুৰীৰ আকুৰগুজ স্থিতিৰ ওচৰত সম্পূৰ্ণ অসহায় হৈ পৰিল প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়া সম্পূৰ্ণ একপক্ষীয় কৰিলে ফণীভূষণ চৌধুৰীয়ে এই অভিযোগ চৈলেন চৰকাৰৰ আমাৰ দলৰ যথেষ্ট জনা বুজা মানুহ আছিল যথেষ্ট অভিজ্ঞ ব্যক্তি আছিল কিন্তু সেইসকলক আওকাণ কৰি সেইসকলক আওকাণ কৰি তেওঁ একাষৰে কৈ তেওঁ প্ৰাৰ্থী বাছনিৰ প্ৰক্ৰিয়াটো লৈ গৈছে আৰু এইটো পূৰা একপক্ষীয়ভাৱে তেওঁ প্ৰাৰ্থী বাছনিটো কৰিছে গতিকে এতিয়া আৰু যে তেওঁ নাজানে নতুন শিকাব লগা কথাটো আচলতে এইটো তেওঁ এটা অবান্তৰ কথাহে কৈছে আমাৰ সাংসদ ফণীভূষণ চৌধুৰী ডাঙৰীয়া যিজনক মই অতি অন্তৰৰে সৈতে মই ভাল পাইছিলোঁ মোৰ হৃদয়ত তেওঁৰ সদায় তেওঁৰ সোমাই আছিল কিন্তু সেইজনে আচলতে মোক এনেকুৱা কৰিব বুলি মই ভবা নাছিলোঁ অগপ প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীৰ প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ ব্ৰজেনজিৎ সিংহও আছিল জাতীয়তাবাদী শিবিৰৰ 1985 চনত ফণীভূষণ চৌধুৰীয়ে অগপৰ টিকট পোৱাত ব্ৰজেনজিৎ সিংহৰো আছিল বিশেষ ভূমিকা কংগ্ৰেছ প্ৰাৰ্থী সিংহই অগপৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিক এতিয়া টাৰ্গেট কৰি লৈছে ফণীভূষণ চৌধুৰী ৰাবাৰ ষ্টাম্প হ'ব দীপ্তিময়ী চৌধুৰীৰ সাংসদীয় বিধায়কৰ ক্ষমতা কুক্ষিগত কৰিব বিচাৰিছে ফণীভূষণ চৌধুৰীয়ে এগৰাকী প্ৰাৰ্থীক আনিছে যিগৰাকী প্ৰাৰ্থীৰ যোগ্যতা সম্পৰ্কত প্ৰশ্নৰ অৱকাশ আছে আমি যোগ্যতা সম্পৰ্কত প্ৰশ্ন কৰিব পাৰোঁ যিগৰাকী প্ৰাৰ্থীক এতিয়া অগপৰে প্ৰাৰ্থিত্ব দিছে এই প্ৰাৰ্থীগৰাকীয়ে ৰাইজক কিমান শক্তিশালীভাৱে প্ৰতিনিধিত্ব কৰিব পাৰিব তেওঁ এগৰাকী সাংসদৰ ৰাবাৰ ষ্টাম্প হৈ থাকিব নে কি হ'ব স্বামী সাংসদ গতিকে এই সাংসদগৰাকীয়ে আচলতে তেওঁ বিধায়কো হৈ থাকিব গতিকে এনেকুৱা ধৰণৰ এই এই অৱস্থাটো কোনেও মানি নলয় অগপৰ অভিজ্ঞ দুৰ্গত ফণীভূষণ চৌধুৰীৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ সুযোগ ল'ব পাৰিব বুলি আশাবাদী কংগ্ৰেছ অগপৰ হাতী বুঢ়া হৈছে এই মন্তব্য ব্ৰজেনজিৎ সিংহৰ অগপৰ এতিয়া সেই অৱস্থাটো থকা নাই অগপ এতিয়া একেবাৰে মানে দাঁত নথকা এটা হেৰি নিচিনা হৈ গৈছে গতিকে বা হাতী বুলি ক'লে যদি হাতীটো এতিয়া বুঢ়া হৈ গ'ল গতিকে এতিয়া আৰু সেই শক্তি অগপৰ নাই
পত্নীক টিকট দি ফণীভূষণ চৌধুরীয়ে নিজের ক্ষমতালোভী চরিত্র উদঙাই দিছে বলে বঙ্গাইগাঁও এটা ব্যাপক চর্চা। ফণীভূষণের কার্যয় সেকা লগাইছে অগপত। বঙ্গাইগাঁওবাসীয় নির্বাচনত ইয়ার প্রত্যুত্তর কেনেদরে দিব তালৈ লক্ষ্য রাখিছে সকলে। বঙ্গাইগাঁওর পৰা বিক্রম রঞ্জন রায়ের রিপোর্ট, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।